সঁচাকৈ নিজে ৰাস্তা বনাই আছে, আজি ৰাতিপুৱা হ'লে বৰষুণ এজাক দিলে ইয়াৰ পৰা খোজকাঢ়িব নোৱাৰি, ইমান বেয়া অৱস্থা হয় ৰাস্তা। সৰু সৰু কম কম ল'ৰা ছোৱালীবিলাক, ওচৰত এখন এপৰি স্কুল আছে কিন্তু কোনো ৰাস্তাৰ কোনো ব্যৱস্থা নাই আমাৰ, গোটেইখিনি ঠিক আছে কিন্তু এই ৰাস্তা ইমান বেয়া। এটা এজাক বৰষুণ দিলে আমি সৰু ল'ৰা ছোৱালীবিলাকক আমি খোজতকৈ লৈ যাব লাগে, কিমান কষ্ট হয় আমাৰ। বাছ এইখিনি আমাৰ এইখিনি বিচাৰোঁ, আমাৰ ৰাস্তাটো ঠিক হৈ যাবলৈ, বাছ আমি একো নালাগে বেলেগ, এইখিনি মোৰ। আমি এদিনাখন আমাৰ ৰিজাল্ট দিয়ে ৰিজাল্ট এদিন আগতে আমাৰ তাতে আহি পেলাই মিটিং কৰিছিলে, প্ৰতিশ্ৰুতি দিছিলে যেতিয়া তেখেতে চৰকাৰ গঠন কৰাৰ লগে লগে প্ৰথম ৰাস্তা কামে ষ্টাৰ্ট কৰিলোঁ, কিন্তু আজিলৈকে এটা কিন্তু গুটিও নেপেলালে। হ্যাঁ, তো আজি ইমান ইমান দিন অপেক্ষা করার পিছত আজি রাইজ নিজ গাঠি ধন খরচ করে রাস্তা কাম এদিন আমি ইমান মাতিছো মিটিংত আহক। হ্যাঁ, তো এবার আমি ভাবিছো যে আমি আমাক এনেকা সরকার নালাগে। আমাৰ ৰাইজো যদি নহয় তেনেহ'লে আমি ভোট দি কি হৈ যাব কওকচোন, আমি যদি নিজেই কৰিব লাগে তো আমাক চৰকাৰ নালাগে।